নমস্কাৰ বন্ধু বান্ধৱীসকল, শিক্ষাবৰ্ষ 2022 আৰু 23 বৰ্ষত মেট্ৰিক আৰু এইচএছ উত্তীৰ্ণ হোৱা মেধাৱী ছাত্ৰ-ছাত্ৰীসকলৰ বাবে লৈ আহিছো এটা ভাল খবৰ। তোমালোকৰ বহুতেই মোক প্ৰশ্ন কৰি আছিলা যে আনন্দৰাম বৰুৱা বটা কেতিয়া দিব আৰু প্ৰজ্ঞান ভাৰতী স্কুটি কেতিয়া দিব। যোৱা কেইদিনমান আগতে মই ভিডিঅ' এটা আপলোড কৰিছিলো আৰু সেইটো ভিডিঅ'ত তোমালোকক কৈছিলো যে নৱেম্বৰ ডিচেম্বৰ মাহত তোমালোকৰ আনন্দৰাম বৰুৱা বটা আৰু প্ৰজ্ঞান ভাৰতী স্কুটি দিব। সেইটো ভিডিঅ'ত তোমালোকক জনোৱা নাছিলো যে ফিক্সড ডেটটো কেতিয়া, কিন্তু আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকক জনাই দিম যে ফিক্সড ডেটটো কেতিয়া। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰি দিবা যাতে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' সদায় পাই থাকে। এতিয়া তোমালোকৰ এই কথাৰ অন্ত পৰিল। আজি কেবিনেট বৈঠকত সিদ্ধান্ত কৰা হৈছে যে অহা 29 নৱেম্বৰত 75 নম্বৰৰ সৈতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা মুঠ 27,183 গৰাকী ছাত্ৰ ছাত্ৰীক 15,000 টকাকৈ আনন্দৰাম বৰুৱা বটা হিচাপে প্ৰদান কৰা আৰু 30 নৱেম্বৰ 2023 তাৰিখে এইচএছত উত্তীৰ্ণ মুঠ 35,774 গৰাকী ছাত্ৰ ছাত্ৰীক প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত বাণীকান্ত কাকতি মেধা বঁটা ৰূপে স্কুটি প্ৰদান কৰা হ'ব। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। গতিকে ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ ওচৰত শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকে এই কথা গম পায়।